প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আনটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে আটাইতকৈ সহজ পদ্ধতিৰে বনাব পৰা ডৰেমন কেকৰ ডিজাইন এটা আগবঢ়াইছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাব। ডিজাইনটো দিবৰ কাৰণে মই এটা নজলেই ব্যৱহাৰ কৰিছোঁ, সেইটো হৈছে একেবাৰে সৰু ষ্টাৰ নজল। মাত্ৰ কালাৰকেইটা বেলেগ বেলেগ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ভিডিঅ'টো ভালদৰে চাই যাব, তেতিয়া ভালকৈ বুজিব পাৰিব। তেনেহ'লে আহকচোন বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ।
আজিৰ ভিডিঅ'টোত আপোনালোকে ডৰেমন কেকৰ একেবাৰে সহজ ডিজাইন এটা দেখিবলৈ পালে। ডৰেমন কেকটো বনাবলৈ বৰ বেছি টান নহয়, কিন্তু যদি আমি ফেচটো আকোতে বেকা কৰি পেলাওঁ তেতিয়াহ'লে কিন্তু কেকটো দেখিবলৈ অলপ বেকা নিচিনা হয়। সেইকাৰণে ফেচটো আকোতে যিমান পাৰি পোনকৈ আঁকিবলৈ চেষ্টা কৰিব। তাৰ কাৰণে মই কিছুমান কৌশল আপোনালোকক দেখুৱালোঁ ভিডিঅ'টোৰ জৰিয়তে, যিসকল বিগিনাৰ্ছ তেওঁলোকৰ নিশ্চয় সুবিধা হ'ব। এতিয়া কেকটোৰ তলত আপোনালোকে এটা সৰুকৈ বৰ্ডাৰ দিব পাৰে। মই এয়া কিছুমান চুগাৰ বল দি পেলাই এনেদৰে সজাই দিছোঁ। ডেক'ৰেশ্যনটো নিজৰ ওপৰত কথা, নিজৰ ইচ্ছামতে কৰি ল'ব। আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।